একবিংশ শতিকাৰ বিজ্ঞান আৰু জয়যাত্ৰাৰ সময়ত এইখন অসম মুলুকত সংঘটিত হৈ আছে ইটোৰ পিছত সিটো আদিম পৰ্বৰতা। এই দৃশ্য উদালগুৰিৰ গৰণ্ডী নৈৰ পাৰত এটা গাঁত খান্দি উদ্ধাৰ কৰা হৈছে মৃতদেহ। মৃতদেহটো ৰাজমতী চৌহান নামৰ এগৰাকী মহিলাৰ। ডাইনীৰ সন্দেহত হানিখুচি হত্যা কৰি পাঁচদিন পূৰ্বে পুতি থোৱা হৈছিল এই মহিলাৰ মৃতদেহ। ঘটনা সন্দৰ্ভত উদালগুৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা প্ৰকাশ চৌহানৰ স্বীকাৰোক্তি উদ্ধাৰ কৰা হৈছে দুৰ্ভগীয়া বৃদ্ধাগৰাকীৰ মৃতদেহ। কিন্তু এই নৃশংস হত্যাৰ সৈতে জড়িত আন তিনি অভিযুক্ত এতিয়াও পলাতক। ডাইনীৰ সন্দেহত 70 বছৰীয়া বৃদ্ধাৰ এই লোমহৰ্ষক হত্যাৰ পিছত বিদ্যুৎ মহলক জোকাৰি গৈছে আকৌ একেটা প্ৰশ্নই। ডাইনীৰ সন্দেহত অসমত আৰু কিমান হত্যা হ'ব? উদালগুৰিৰ পৰা পুলক দাস, ফকাছ এনি।